আৰু আজি হৈছে 21th of October আজি হয় দুৰ্গা পূজাৰ পঞ্চমী তিথি আৰু আজি দিনতে হয় মোৰ ককা এটাৰ ডেথ এনিভাৰ্চাৰি সো আজি মই হৈছো মামাহঁতৰ ঘৰলৈ আৰু এতিয়া মই বহি আছো ককাৰ সমাধিত মই আজি দেখুৱাব খুজিছো কেনেকৈ আমি চেলিব্ৰেট কৰো আমাৰ ককা এটাৰ ডেথ এনিভাৰ্চাৰি কি জি হস্পিটাল যা মানে ভয় লাগা হেন হৈছে thank you.
Ready, game.